হেল্ল' ফ্ৰেণ্ডছ স্বাগতম জনাইছোঁ আপোনালোকক ডিজিটেল লাইভ দিয়া ইউটিউব চেনেললৈ ফ্ৰেণ্ডছসকল আজি আমি আপোনালোকলৈ লৈ আহিছোঁ যে যদি আপোনাৰ প্লাষ্টিক আধাৰ কাৰ্ড আছে তেতিয়াহ'লে আপোনাৰ বাবে এটা ভয়ংকৰ খবৰ আধা প্লাষ্টিক আধাৰ কাৰ্ড থাকিলে আপোনাৰ বাবে এটা ভয়ংকৰ খবৰ বিপদ হ'ব পাৰে আপোনালোকৰ বন্ধু বান্ধৱীসকল কি এই প্লাষ্টিক আধাৰ কাৰ্ড আৰু কিয় বিপদ হ'ব পাৰে সেই বিষয়ে আজি আমাৰ এই ভিডিঅ'টোত আলোচনা কৰিম বন্ধু বান্ধৱীসকল ভিডিঅ'টো আলোচনা কৰাৰ আগতে মই প্ৰতিটো ভিডিঅ'ৰ দৰে এটা ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ যদি চেনেলটো এতিয়ালৈকে আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে মোৰ ডিজিটেল লাইভ ডি এল ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাই কৰিব আৰু কাষত থকা বেলাইকনটো প্ৰেছ কৰিব বেল আইকনটো প্ৰেছ কৰিলে আমি আমাৰ চেনেলত যেতিয়া ভিডিঅ' আপলোড কৰিম লগে লগে আপোনালোকৰ মোবাইলত নটিফিকেশ্যন বাজি উঠিব আৰু সকলোৰে আগত চোৱাৰ সুযোগ পাব তো বন্ধু বান্ধৱীসকল বলক পলম নকৰাকৈ আমি এই বিষয়ে আলোচনা কৰোঁ বন্ধু বান্ধৱীসকল আজি আমাৰ ভিডিঅ'টো হৈছে যে প্লাষ্টিক আধাৰ কাৰ্ড থাকিলে আপোনাৰ বাবে এটা ভয়ংকৰ খবৰ হ'ব পাৰে আপোনালোকৰ বাবে বিপদ হ'ব পাৰে বন্ধু বান্ধৱসকল প্লাষ্টিক আধাৰ কাৰ্ড কি সেই বিষয়ে আজি আমাৰ এই ভিডিঅ'টোত আলোচনা কৰি আছো বন্ধু বান্ধৱসকল আধাৰ কাৰ্ড আপোনালোকে য'তে ত'তে বনাই লয় সেই বিষয়ে ইউ ডি আই কৰ্তৃপক্ষই এক ঘোষণা কৰিছে এক জাননী জাৰি কৰিছে যে প্লাষ্টিক আধাৰ কাৰ্ড যথা বনোৱা প্লাষ্টিক আধাৰ কাৰ্ড এতিয়াৰে পৰা অবৈধ হৈ পৰিব আপুনি বিপদত পৰিব পাৰে গতিকে আপোনালোকে এতিয়ালৈ এই আধাৰ কাৰ্ড লৈ কোনো অফিচত যাব নোৱাৰিব কোনো ক'তো জমা দিব নোৱাৰিব আধাৰ কাৰ্ড লৈ জৰুৰী ঘোষণা কৰিছে ইউ আই ডি আইয়ে স্মাৰ্ট আধাৰ কাৰ্ড ন নহ'ব বৈধ স্মাৰ্ট আধাৰ কাৰ্ড যিখন যে পি ভি চি আধাৰ কাৰ্ড যিখন অফিচিয়েল অফি আধাৰ কাৰ্ড অফিচৰ পৰা যিখন পোষ্ট অফিচত আহে সেইখন বৈধ থাকিব আৰু আপুনি যথে য'তে গৈ যদি আধাৰ কাৰ্ড বনায় সেই আধাৰখন আধাৰ কাৰ্ডখন অবৈধ বুলি ঘোষণা কৰা হ'ব বন্ধু বান্ধৱীসকল এতিয়াৰে পৰা প্লাষ্টিকৰ আধাৰ কাৰ্ড বৈধ নহ'ব যিটো দোকানত গৈ আপোনালোকে প্লাষ্টিকৰ আধাৰ কাৰ্ড বনায় প্লাষ্টিক কাৰ্ডত প্ৰিণ্ট কৰি দিয়ে আধাৰ কাৰ্ড সেইটো বৈধ নহ'ব এতিয়াৰে পৰা ইউ আই ডি এ আই ঘোষণা কৰিছে এই কথা নতুন আধাৰ কাৰ্ডৰ বাবে শীঘ্ৰেই আবেদন কৰিব লাগিব আপোনালোকে যদি আপোনালোকৰ পি ভি চি আধাৰ কাৰ্ডখন নাই স্মাৰ্ট কাৰ্ডখন নাই তেতিয়াহ'লে আপোনালোকে শীঘ্ৰেই আবেদন কৰক যিকোনো দোকানত প্ৰস্তুত কৰা আধাৰ কাৰ্ড নহ'ব প্ৰযোজ্য আপোনালোকে যিকোনো দোকানত যি যিটো আধাৰ কাৰ্ড বনায় প্লাষ্টিক আধাৰ কাৰ্ড প্ৰিণ্ট কৰে সেইটো এতিয়াৰে পৰা প্ৰযোজ্য হ'ব প্লাষ্টিকৰ আধাৰ কাৰ্ডত নাই কোনো ধৰণৰ নিৰাপত্তাজনিত তথ্য আপোনালোকে যি যিখন আধাৰ কাৰ্ড দোকানত গৈ বনাই প্লাষ্টিকত কাৰ্ডত প্ৰিণ্ট কৰি দিয়ে সেই কোনো সেইখনত কোনো ধৰণৰ নিৰাপত্তাজনিত তথ্য নাই সেইকাৰণে এইখন অবৈধ বুলি ঘোষণা কৰিছে ইউ আই ডি আই কৰ্তৃপক্ষই যিকোনো দোকানত প্ৰস্তুত কৰা কাৰ্ড নাথাকে চিকিউৰিটি ফিচাৰ্ছ আপোনালোকৰ চিকিউৰিটি ফিচাৰ্ছ কোনো নাথাকে এই কাৰ্ডখনত গতিকে এইখন অবৈধ পঞ্চাছ টকাৰ ব্যয়ৰ আপুনি নতুন আধাৰ কাৰ্ডৰ বাবে আবেদন কৰিব পাৰিব বন্ধু বান্ধৱীসকল মাত্ৰ পঞ্চাছ টকা ব্যয় কৰিলে আপোনালোকে নতুন পি ভি চি আধাৰ কাৰ্ড যিখন আধাৰ কাৰ্ডৰ অফিচৰ পৰা প'ষ্টেলত পতায় সেইখন আপোনালোকে পঞ্চাছ টকাৰ বিনিময়ত বনাব পাৰিব ইউ আই ডি আই ডট গভ ডট ইনৰ জৰিয়তে নতুন আধাৰ কাৰ্ডৰ বাবে আবেদন কৰিব আপোনালোকে আপোনালোকে আধাৰ কাৰ্ডৰ যিটো অফিচিয়েল ৱেবছাইট ইউ আই ডি এ আই ডট গভ ডট ইনৰ জৰিয়তে আপোনালোকে আবেদন কৰিব পাৰিব যদি আপোনালোকে নিজে নোৱাৰে তেতিয়াহ'লে যিকোনো কম্পিউটাৰ দোকানত গৈ সিহঁতক কৈ দিব যে আপোনালোকে আপোনাৰ অফিচৰ পৰা যিখন স্মাৰ্ট কাৰ্ড দিয়ে সেইখন আপোনালোকে আবেদন কৰি দিয়ক বা এপ্লাই কৰি দিয়ক আপোনাৰ পঞ্চাছ টকা এটা খৰচ হ'ব পঞ্চাছ টকাৰ বিনিময়ত আপুনি স্মাৰ্ট কাৰ্ড পাই যাব নহ'লে এম আধাৰৰ জৰিয়তেও আবেদন কৰিব পাৰিব আপোনালোকে ইয়াৰ পিছত আপুনি চিকিউৰিটি ফিচাৰ্ছ থকা আধাৰ কাৰ্ড লাভ কৰিব বন্ধু বান্ধৱীসকল নিশ্চয় আপোনালোকে বুজি পাইছে যে য'তে ত'তে দোকানৰ পৰা যিটো প্লাষ্টিক কাৰ্ডত প্ৰিণ্ট কৰি দিয়া আধাৰ কাৰ্ড সেইখন আজিৰে পৰা অবৈধ হৈ পৰিব ইউ আই ডি আই কৰ্তৃপক্ষই কৈছে এইখনত কোনো ধৰণৰ চিকিউৰিটি ফিচাৰ্ছ নাথাকে এইখন প্ৰযোজ্য নহ'ব গতিকে আপোনালোকে পঞ্চাছ টকাৰ বিনিময়ত অফিচিয়েল ৱেবছাইট গৈ ৱেবছাইটত আধাৰ কাৰ্ডৰ অফিচিয়েল ৱেবছাইটত গৈ আপোনালোকে আবেদন কৰিব পাৰিব পি বি চি আধাৰ কাৰ্ড স্মাৰ্ট কাৰ্ড গতিকে আপোনালোকে পঞ্চাছ টকাৰ বিনিময়ত আপোনালোকে অফিচৰ পৰা পোষ্টেল যোগে আহে যিখন আধাৰ কাৰ্ডৰ স্মাৰ্ট কাৰ্ড সেইখন আবেদন কৰক আৰু এতিয়াৰে পৰা যিকোনো দোকানত গৈ প্লাষ্টিক কাৰ্ডত আধাৰ কাৰ্ডটো প্ৰিণ্ট কৰাই নানিব সেইটো অবৈধ বুলি ঘোষণা কৰিছে ইউ আই ডি এ আই এ গতিকে বন্ধু বান্ধৱীসকল আজি আমাৰ ভিডিঅ'টোৰ মূল বিষয়বস্তু এইটো আছিলে যে প্লা আজিৰ পৰা যিখন য'তে ত'তে বনোৱা প্লাষ্টিক আধাৰ কাৰ্ড সেইখন আজিৰে পৰা অৱহিত হৈ পৰিব সেইখন নচলিব বোধ বন্ধু বান্ধৱীসকল আজি আমাৰ ভিডিঅ'টোৰ মূল বিষয় বস্তু এইখিনি যদি আপোনালোকে ভাল পায় তেতিয়াহ'লে আপোনালোকৰ বন্ধু বান্ধৱীবিলাকে ভিডিঅ' লিংকটো শ্বেয়াৰ কৰিব তাৰ সকলোকে জানিবলৈ সুযোগ দিব শেষত আকৌ এবাৰ ৰিকুৱেষ্ট কৰিছোঁ যদি চেনেলটো ছাবসক্ৰাই কৰা নাই ছাবসক্ৰাইব কৰি ল'ব ভিডিঅ'টো লাইক নকৰিলে ভিডিঅ'টো লাইক এটা কৰি দিব আৰু পাৰিলে যিমান পাৰে আপোনালোকৰ বন্ধু বান্ধৱলৈ আমাৰ ভিডিঅ' লিংকটো শ্বেয়াৰ কৰিব তো আজিলৈ ইমানেই থেংক ইউ ভাই ভাই লগ পাম নতুৰা ভিডিঅ'ৰ সৈতে